What's up guys, welcome back to my YouTube channel. Mriganayan blog labonok sagaram janaisu aru pon prathome aji mu video tu moi arambho koisu aru mu video tu moi gahori lagot ping phakmin jitu moi kori asu eta hoyote aru tar karone moi video blog apnokok di jam aru apnoke mu video blog sai bhal pale like comment share subscribe kori dibo na paribo aji mu video tu hoil মানে গাহৰি আমি যেতিয়া এনেকে আমি পোহা হয় আৰু গাহৰি যেতিয়া আমাৰ পায়খানা ঢিলা হয় আমি সেই পায়খানাটো আমি ঘৰুৱাকেও আমি কিছুমান ক্ষেত্ৰত আমি ভাল কৰিব পাৰোঁ যে গাঁৱলীয়া এটো দৰব বুলিয়ে কয় কিন্তু মানে এনে আপোনাৰ যেটো আমি ফার্মি ফার্ম মানে আমাৰ ফার্মেসিত আমি পাওঁ যেটো আমাৰ মানে ভেটেনাৰি বিলাকত আমি পোৱা যায় তাৰ কাৰণে আমি তালে নগৈও আমি ভাল এটা মানে ঘৰতে আমি ভাল কিছুমান খোৱাই আমি ভালকে এই পায়খানাটো আমি ঠিক কৰিব পাৰোঁ চাওকচোন আজি ভিডিঅ'টো কি কিনো খোৱালে আমাৰ গাহৰি যিটো আমাৰ পায়খানা ঢিলা হয় বা ঘৰুৱাকৈ আমাৰ খোৱা বোৱাটো অকণমান পাতলা হয় বা তেতিয়া সেই সময়ত আমাৰ গাহৰিটো দুৰ্বল হৈ পৰে আৰু গাহৰিৰ প্ৰতিটো ক্ষেত্ৰত গাহৰি বেমাৰ আজাৰবিলাকো অকণমান টান হৈ আহে গাটো দুৰ্বল হৈ থাকিলে আৰু সেইবোৰ অন্ততঃ আমি অকণমান ঘৰুৱাকৈও অকণমান চাই পিনে আমি গাহৰি এইবোৰ মানে ভাল কৰিব পাৰোঁ বেমাৰ আজাৰ আৰু তাৰ কাৰণে মই যিটো এতিয়া মই খুৱাই আছোঁ এইটো হ'ল আমাৰ কলপাত কিয়নো আমি কলপাতটো গাহৰি মাজে মাজে খুৱাব লাগে কাৰণ চাওক পোৱালিকেইটাও খাইছে গাহৰি মাকজনীও খাই আছে পোৱালিকেইটাও খাই আছে আৰু যেতিয়া আমি এই কলপাতটো আমাৰ খোৱা হয় এই কলপাতটোৰ লগত আমাৰ যিটো মানে ভিটামিনটো আমাৰ পোৱা হ'ব সেইটো আমাৰ যিটো আমাৰ গাহৰি ক্ষেত্ৰত পায়খানাটো আমাৰ যেতিয়া ঢিলা হয় সেই ঢিলা হোৱাৰ ফলত আমি যদি কলপাতটো ঘৰুৱাকৈ যদি আমি খোৱা হয় তেতিয়া আমাৰ কি হয় সেই পায়খানাটো আমাৰ কেতিয়াও ঢিলা নহয় আৰু আপোনালোকক মই অকণমান দেখাই দিম বাৰু আপোনালোকে চাব যিটোৱে পায়খানাটো দেখিছে এইটো এতিয়া কিমান মানে অকণমান ডাঠ ডাঠ অকণমান শকত হেৰি হৈছে ঢিলা হোৱা নাই কিন্তু যদি ঢিলা হয় আপোনাৰ যদি গাহৰিজনী খোৱা খাদ্যবিলাক যদি নেখায় বা পায়খানা শৌচ পেচাব এনেকৈ ঢিলা হয় সেই মুহূৰ্তত আপোনালোকে এনেকৈ ঘৰুৱাকৈ কলপাত দিব পাৰে আৰু মধুৰি যিটো আগ সেইটো পাতটো ছিঙি আপোনালোকে যদি দিয়ে সেই টাইমকণতো আপোনালোকে যদি দিয়া হয় তেতিয়া সেই কলপাতো খাব আৰু লগতে মধুৰি আগৰ পাত দিলেও খাব গোলনেমুৰ ৰস গোলনেমুও দিব পাৰে পেটৰ কাৰণে ভাল হয় পেট চাফা হ'ব আৰু বিশেষকৈ এনেকৈ আপোনালোকে যদি মানে যদি বেছি চিন্তা হয় কিবা এনেকৈ ঘৰুৱাকৈ বা ফাৰ্মেচিত যদি উপলব্ধ নাথাকে কেতিয়াবা দৰৱটো তেতিয়া আপোনাৰ সদ্যহতে এই কলপাতটো যিভাগে দেখাইছোঁ আপোনালোকক মই এই খোৱা দেখিছেনে যিমানটো আমাৰ কেঁচা কলপাত কিমান ধুনীয়া সুন্দৰকৈ খাই আছে অকণো লষ্ট নহয় যিমান আপোনালোকে দিব সিমানে খাই দিব তাৰপাছত আপোনালোকে নিজৰ গাহৰিকেইটাৰ গ্ৰথটো চাব আৰু আপোনালোকৰ যিটো আপোনালোকৰ হেৰি আহে মানে ৱেটটো হয় সেইটো ৱেটতকৈ আপোনাৰ দুগুণ হয় এই কলপাতটো কিমান ধুনীয়াকৈ খাই আছে দেখিছে আৰু চাই থাকক মোৰ ভিডিঅ'টো মই আপোনালোকক দেখাই আছোঁ এইভাগে মই এইকেইটা মই এই মাকজনীৰ লগত আজি পাই মোৰ এই পাঠাটো ৰাখিছোঁ অন্ততঃ অকণমান মানে দুমাহ হ'ল পোৱালিকেইটা এতিয়ালৈকে বিকাশ হোৱা নাই আৰু বিকিম আৰু এটা কথা আপোনালোকে যেতিয়া ঘৰুৱাকৈ এনেকৈ আপোনালোকে যদি প্ৰব্লেম হয় এইভাগেও আপোনালোকে ব্যৱহাৰ কৰিব পাৰে নিজৰ দৰৱ মানে কলপাতটো দি আপোনালোকৰ গাহৰি গ্ৰথটো আপোনাৰ কমি নাযাবৰ কাৰণে আৰু পায়খানা ঢিলা নহ'বৰ কাৰণে এইটো এনেকৈ আপোনালোকে ব্যৱহাৰ কৰিব পাৰে ফাইনেলি এফালেও মই দুটা গাহৰি মই এফালেও ৰাখিছোঁ মাইকী গাহৰি এটা য়ৰ্কশায়াৰ এফালে এটা হ'ল আমাৰ লোকেল দুইটা লগতে ৰাখিছোঁ কাৰণ এই পোৱালি হৈ আছে 5 মাহমান হৈছে আৰু আপোনালোকে চাই থাকক এনেকৈ দেখিছেনে গোটেই কলপাতটো কিমান সুন্দৰকৈ খাইছে মই যেতিয়াৰ পৰা কলপাতটো খুৱাইছোঁ তেতিয়াৰ পৰা মোৰ পায়খানা ঢিলা হোৱা নাই আৰু মই অলপ সৰু হোৱাকৈ যিমানটো পাৰোঁ মই জনাত যিমানটো এতিয়ালৈকে মই পাইছোঁ যিটো মই এতিয়ালৈকে দেখিছোঁ যে গাহৰিকেইটা খোৱা খাদ্যটো যে মই কেঁচা কলপাত আনি যেতিয়া প্ৰথম দিছিলোঁ আৰু মই অলপ চাৰ্চ কৰি চাইছিলোঁ যে এনেকৈ খোৱালে যে গাহৰি পায়খানাৰ পৰা যিকোনো মানে প্ৰটিন এটাও পায় সিহঁতি অলপ নিজৰ গ্ৰথটো অকণমান ভাল হৈ থাকে গাহৰিকেইটাৰ সদ্যহতে মই এইভাগে এতিয়া মোৰ ফাৰ্মিঙত মই অলপ সৰু হোৱাকৈ মই এদিনত
এনেকৈ কলপাত এবাৰ হ'লেও মই দিওঁ, ইমান ঘনাই নিদিওঁ, দিনটোত এবাৰ কলপাত দিলেই হ'ব। এনেকৈ আপোনালোকে যিমানটো পাৰে এনেকৈ মানে অকণমান চেষ্টা কৰি চাব যে অকণমান যদি ঘৰুৱাকৈ পুহিছে কিছুমান ক্ষেত্ৰত গাহৰি মীন গাহৰি পালকসকলেও এনেকৈ আপোনালোকে দিব পাৰে। আপোনালোকে যিটো এইটো দেখিছে এতিয়া মই এইটো ঘৰতে আমাৰ ঘৰ কলগছৰ পুলিৰ পৰা যিটো আমাৰ কল পচলা ওলায় সেই কল পচলাটো আপোনাৰ গাহৰিকেইজনীৰ কাৰণে বহুত ভাল হয়। আপোনালোকে যদি ঘৰুৱাকৈ যদি অকণমান কলগছৰ এনেকুৱা পচলা কাটি আনি যদি খুৱাব পাৰে তেতিয়াও আপোনালোকৰ গাহৰিটো স্বাস্থ্যটোৰ কাৰণে ভাল হয়, অন্তত আপোনালোকৰ গাহৰিটোৱে তেতিয়া গ্ৰোথটো অকণমান মানে বেছি পাব। ইয়াতো বহুত হাই প্ৰটিন আছে কলগছৰ যিটো আমাৰ কল পচলা হয়, এইটো আমাৰ পেটৰ কাৰণে আৰু পেটটো চাফা কৰে, আৰু ইয়াৰ লগতে যিবোৰ আমাৰ চৰ্বি হয় সেই চৰ্বিটো অকণমান গাহৰি চৰ্বিটো অন্তত অকণমান বহায়। আৰু এই ক্ষেত্ৰত মই যিমানটো এতিয়ালৈকে পাৰিছোঁ ফাৰ্মিঙত যিমান যেনেধৰণে মই কৰি আছোঁ আগৰ পৰাও এনেকৈ কৰি আছোঁ আৰু মই নিজে প্ৰমাণটো পাইছোঁ গাহৰি গ্ৰোথটোৰ কাৰণে মই কল পচলা আগৰ যিমান দিনৰ পৰা মই গাহৰি ফাৰ্মিং কৰিব ধৰিছোঁ সেই তেতিয়াৰ পৰাই মই আৰম্ভ কৰিছোঁ কল পচলা বিভিন্ন ধৰণৰ কচু আৰু ঘৰুৱাকৈ আৰু বিভিন্ন ধৰণৰ আছে মানে আপোনাৰ এতিয়া মই দেখুওৱা নাই আপোনালোকক দেখালে মই জনাম। এইবিলাক আপোনালোকে হৈছে ঘৰুৱা এটা ভাল মানে নিজৰ গাহৰিকেইটাক এটা পৰিৱেশৰ ভিতৰতে খাপ খাই থকা মানে যিকোনো প্ৰতিবিধ এবিধ হ'ল আমাৰ গাহৰি প্ৰিয় খাদ্য। এইবিলাক এটা মানে আমি ভাল ধৰণে সিহঁতক খুৱাব পাৰিলে আৰু অলপ কষ্ট হয় বনোৱা মেলাৰ পৰা আদি কৰি কটা চিঙালৈকে কাটি মেলি এনেকৈ বনোৱালৈকে হ'লেও অন্ততঃ যদি ফাৰ্মিঙত আপোনালোকে আগ্ৰহটো আছে তেতিয়াহ'লে এনেধৰণে ঘৰুৱাকৈ ফাৰ্মিং কৰিব পাৰে আৰু নিজৰ গাহৰিকেইটাৰ গ্ৰোথটো অন্ততঃ অলপ ভাল কৰি ৰাখিব পাৰে। এই ক্ষেত্ৰত মই আপোনালোকক দেখাম আজি আৰু দুটামান কথা আপোনালোকে চাই থাকক। যেতিয়া গাহৰিজনীয়ে এনেকৈ কল পচলাটো খায় কল পচলা খালে আমাৰ গাহৰিজনী গ্ৰোথবিলাক কি হয় আমাৰ যিবিলাক যে আমাৰ এতিয়া যে মোৰ গাহৰিজনী এতিয়া মোৰ পোৱালি দিয়া গাহৰি কাৰণে অলপ গাইজনী অন্ততঃ অকণমান ক্ষীণ লাগিছে আৰু এইটো ক্ষেত্ৰত এইটো নহয় পোৱালিকেইটা যেতিয়া মই বিকি দিম তেতিয়া মোৰ গাহৰিজনী গ্ৰোথটো আহিব ধৰিব। আৰু এতিয়া চাওক যেতিয়া আমি কল পচলা হওক এনেকৈ আমাৰ কলপাত যিটো আমি যোগান ধৰি ভাল ধৰণে যদি এনেকৈ আমি ল'ব পাৰোঁ নিজৰ ফাৰ্মিঙৰ কাৰণে তাত আমাৰ প্ৰতিটো ক্ষেত্ৰত কি হ'ব গাহৰিজনী এটা স্বাস্থ্য থাকিলে আমাৰ ইয়াৰ গাহৰিজনী বেমাৰ আজাৰৰ পৰা আমি হাত সাৰি থাকিব পাৰিম। আৰু সেইকাৰণে আমাৰ এই কথাটো আমি গুৰুত্ব দিব লাগে যে প্ৰথম অৱস্থাৰ পৰা আমি ফাৰ্মিং কৰিলে গাহৰি খোৱা খাদ্যবিলাকৰ মানে যিটো আমাৰ গাহৰিজনী গ্ৰোথবিলাক আমি মানে কমি নাযায় তাৰ কাৰণে আমি সেইটো কথা এটা ধ্যান দিব লাগে যে গাহৰিজনী প্ৰতিটো ক্ষেত্ৰত আমি কোনবিলাক কেনেধৰণে ৰাখিলে আমাৰ গাহৰিজনী গঠনটো আৰু আকাৰবিলাক আমাৰ যাতে ক্ষীণ নহয় বা আমাৰ বেমাৰ আজাৰ নহয় সেই তাৰ ক্ষেত্ৰত আমি প্ৰতিটো ক্ষেত্ৰতে চকু দিব লাগে। এইটো মোৰ পাঠা যদিও ইয়াৰ এতিয়া মোৰ প্ৰায় এবছৰ হ'ল কিন্তু ইয়াৰ কথাটো হৈছে আমি যিটো খাচী নকৰা গাহৰি আৰু খাচী কৰা গাহৰিৰ মাজত বহুত পাৰ্থক্য থাকে ইয়াক মই অকণমান আঁতৰলৈ গৈ পিনে দেখাই দিছোঁ চাওক। এইটো ই হ'ল মোৰ পাঠাটো আৰু এই পাঠাটো চাওক এতিয়াও ইয়াৰ মানে ইয়াৰ গ্ৰোথটো চাওক মানে যেনে এটা খাচী কৰা গাহৰি সমান গ্ৰোথটো আছে কিন্তু ইয়াক আমি মানে যিমানটো পাৰিছোঁ সিমানটো যোগান ধৰি আছোঁ আৰু পাঠা হ'লেও মানে ই অন্তত অকণমান ক্ষীণৰ হেৰিয়ত নাই কিন্তু ইয়াক যথেষ্টখিনি আপডাল কৰিব লাগিব। তাৰ কাৰণে আমাৰ যিটো ক্ষেত্ৰত আমি চাব গ'লে প্ৰতি মুহূৰ্তত আমি যেতিয়া আমি মই আগৰ প্ৰথমৰ পৰা কোৱাৰ ধৰণে এনেকুৱা কৌশলবিলাক আমি যদি ল'ব পাৰোঁ নিজৰ ফাৰ্মিঙৰ ওপৰত তেতিয়া আমাৰ প্ৰতিটো ক্ষেত্ৰতে আমি এটা সুবিধা আমাৰ নিজলৈও হয় আৰু গাহৰিকেইটালৈও এটা সুবিধা ভাল সুবিধা এটা হয়। এই ইমানখিনিয়ে মোৰ আজি ভিডিঅ'টোত আপোনালোকে মোৰ ভিডিঅ'টো চাই থাকিব। ফাইনেলি মই কথাখিনি আজি মই কোৱাৰ কাৰণটো এইটোৱে আছিলে যে আমি ঘৰুৱাকৈ বিভিন্ন ধৰণে আমি মানে এনেকুৱা পদ্ধতিত আমি এনেকৈ ৰাখি পিনাই গাহৰি ফাৰ্মিং কৰোঁতে যে ল'বলগীয়া কিছুমান সুবিধা অনুযায়ী আমি যিবোৰ আমি মানে ফাৰ্মিঙত পালন কৰিব লাগে সেইবোৰ আমি প্ৰতিদিনাই আমি যদি নিয়মিতভাৱে আমি যদি পালন কৰি যাওঁ তেতিয়া সেই ক্ষেত্ৰত আমাৰ গাহৰিজনীৰ গ্ৰোথটো
পৰা আমাৰ গাহৰিলৈকে বেমাৰ আজাৰবিলাক অকণমান হাত সাৰি থাকিব পাৰে। আৰু ঘৰুৱাকৈও আমি এনেকুৱা এনেকৈ আমি অন্তত অকণমান চাই পিনে হ'লেও মানে প্ৰতিটো মুহূৰ্ততে আমাৰ যিখিনি নীতি নিয়ম আমি পালন কৰি যাব লাগে সেইখিনি অন্তত আমি গাহৰিকেইটাৰ লগতো আমি অনুযায়ী মানে গোটেই দিনটোত আমাৰ যেনেধৰণে আমি কৰি আছোঁ ফাৰ্মিংটো সেইটো আমি নিয়মিত লৈ যাব লাগে। আৰু মোৰ ভিডিঅ'টো ইমানেই আছিল আজি, আৰু মোৰ ভিডিঅ'টো লাষ্টৰ শেষত মই আগৰ পৰাই কৈ দিছোঁ, মোৰ চেনেলটো মৃগনয়ন ব্লগছ বুলি আছে, মোৰ চেনেলটোৰ লগত লাইক কমেণ্ট শ্বেয়াৰ ছাবস্ক্ৰাইব কৰি দিবলৈ নাপাহৰিব, কাষত থকা বেল আইকনটো দবাই দিব। ধন্যবাদ। যিটো এতিয়া খাই আছে এইটো আমাৰ মানে কলপাত হয়, আৰু এনেধৰণে আমি গাহৰি যিকেইজনীক যদি আমি খোৱাবলৈ পাৰোঁ তেতিয়াহ'লে আমাৰ গাহৰিকেইজনীৰ গ্ৰোথটো আৰু আমাৰ পায়খানা যিটো হয় সেই গাহৰিজনী পায়খানাটো অন্তত অকণমান টান হয়। আৰু ইয়াৰ কাৰণে মই ভিডিঅ'টো এইকাৰণে বনাইছোঁ আজি এই ভিডিঅ'টো মোৰ কথাটো হ'ল, মেইন কথাটো হ'ল যে গাহৰি এজনী আমি ভাল ধৰণে ৰাখিব হ'লে, যে বেমাৰ আজাৰ নোহোৱাকৈ ৰাখিব হ'লে ইয়াৰ লগত জড়িত কিছুমান কথা আমি গুৰুত্ব দিব লাগিব গাহৰিকেইটাৰ কাৰণে। যে কলপাতৰ লগত আমি যদি চাবলৈ যাওঁ গাহৰিকেইটা, কলপাতটো এতিয়া চাওক কিমান সুন্দৰকৈ খাই আছে, আৰু এই কলপাতটো যদি আমি ভাল ধৰণে সিহঁতক এনেকৈ দিওঁ আৰু দিয়াৰ পাছত সিহঁতি যদি ভালকৈ খাইছে এতিয়া গোটেই কলপাতখিনি খাই এদায় কৰিছে এতিয়ালৈকে, আৰু প্ৰতিটো মুহূৰ্ততে আমি চাব লাগে যে সিহঁতৰ খোৱা খাদ্যবিলাক আমি যদি ভাল এটা সুবিধা অনুযায়ী যদি দিব পাৰোঁ তাত আমাৰ গাহৰিজনী তেতিয়া ভাল এটা স্বাস্থ্য থাকিব। সেইকাৰণে আমি এনেধৰণেও অকণমান পিতৃত নিজৰ ঘৰুৱাকৈ অকণমান যিবোৰ খাদ্য খোৱা খাদ্য সিহঁতৰ গঠনৰ কাৰণে ভাল হয় সেইখিনি অন্তত অকণমান দি যাব লাগে। আৰু এইফালেও খাই আছে গাহৰিকেইজনী, আৰু ইয়াত সিহঁতক লগতে থোৱা হৈছে, আৰু লগতে থৈছোঁ আৰু ইহঁতকে খোৱা পোৱালিকেইটাও লগতে অন্তত অকণমান অলপ খাই আছে, আৰু ইমান ধুনীয়াকৈ খাইছে যে ইহঁতি যেনে বহুত ভাল পাইছে কলপাতটো খাই। আৰু প্ৰতিটো মুহূৰ্ততে ইহঁতক অকণমান চাই পিনে অকণমান দেখাই দিছোঁ আপোনালোকক যে কলপাতৰ লগত আমাৰ গাহৰি কি মানে খোৱালে কিমান কি হয় আৰু কিনো ভাল হয়, যে আমাৰ পায়খানা হৈ থকা এই যিটো ঢিলা হয় সেই পায়খানাটো গাহৰিকেইটাৰ ক্ষেত্ৰত এইটো কলপাতটো যথেষ্টখিনি লাগতিয়াল হয়। আপোনালোকে এদিনত কলপাত এবাৰকৈ হ'লেও খোৱাব, পায়খানা টান হৈ থাকিলে আপোনালোকৰ গাহৰিকেইটা কেলছিয়ামৰ পৰা আদি কৰি বেমাৰ আজাৰবিলাকৰ অকণমান হাত সাৰিব, দুৰ্বল নহয়, আৰু এই ক্ষেত্ৰতেই আপোনালোকে যিমানটো পাৰে সিমানটো আপোনালোকে খুৱাই যাবলৈ অকণমান চেষ্টা কৰিব।